নমস্কাৰ মই নিৰুৎপল আমাৰ এই টাইমত সাগে প্ৰায়বিলাকৰে এনেকুৱা ফিল হৈছে যে কোনোমতে মোবাইলটো চলাই আছো এতিয়া ভিডিও এটা বনোৱা বা সেই ভিডিওটো এডিট কৰা বৰ টান যেন লাগিছে ভিডিও এটা বনোৱা বা তাক এডিট কৰাটো একদমেই সহজ কথা মোবাইলতে ইনষ্টল কৰিব পৰা কাইনমাষ্টাৰ নামৰ এপ্লিকেশ্যনটো ইউজ কৰি আমি কেনেকৈ ভিডিও এটা এডিট কৰিব পাৰিম তাকে দেখাবলৈ আজি এই ভিডিওটো বনাইছো চাওক কেনেকৈ এডিট কৰিব পাৰি প্ৰথমতে আমি কাইনমাষ্টাৰ নামৰ এপ্লিকেশ্যনটো গুগল প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি ইনষ্টল কৰি ওপেন কৰি ল'ব লাগিব এপ্লিকেশ্যনটো খোল খোৱাৰ পিছত আমি এনেকৈ দেখা পাম বাওঁ সাইডে থকা এই প্লাছ চিনটোত আমি ক্লিক কৰি নতুনকৈ ভিডিও এটা এডিট কৰিবৰ কাৰণে এড কৰি ল'ব পাৰোঁ ভিডিওটো এড কৰি দিয়াৰ লগে লগে আমাৰ এছপেক্ট ৰেচিঅ'টো আহিব আমি 16:9 9:16 1:1 যিকোনো এটা সিলেক্ট কৰি ল'ব পাৰোঁ তাত ক্লিক কৰি দিলে আমাৰ এনেকৈ আহিব এই স্ক্ৰীনখনত আমাৰ মিডিয়াটোত ক্লিক কৰিলে আমি নতুনকৈ ভিডিও এটা সিলেক্ট কৰিব পাৰোঁ তাত আমি ক্লিক কৰিলোঁ ক্লিক কৰি ভিডিও এটা সিলেক্ট কৰিলোঁ এইটো আমাৰ ভিডিওটো আহি গ'ল এতিয়া এই ভিডিওটোত এডিট কৰিবৰ কাৰণে আমাৰ ৰাইট হেণ্ড সাইডে থকা যিটো সাৰ্কলটো আছে সাৰ্কলটোত গোটেই অপচনবিলাক আছে মিডিয়া লেয়াৰ ভয়েস অডিও মিডিয়াটোত আমি ক্লিক কৰিলে আমি নতুনকৈ ভিডিও বা পিকচাৰ এটা এড কৰিব পাৰোঁ লেয়াৰটোত আমাৰ এইকেইটা অপচন আছে মিডিয়া ইফেক্ট অভাৰলে টেক্সট হেণ্ড ৰাইটিং মিডিয়াত আমি ফটো বা ভিডিও ইয়াৰ ওপৰত এড কৰিব পাৰোঁ ইফেক্টটোত এফেক্ট দিব পাৰোঁ অভাৰলেটোত ষ্টিকাৰ দিব পাৰোঁ টেক্সটটোত আমি আখৰ লিখিব পাৰোঁ আৰু হেণ্ড ৰাইটিংটোত যিকোনো হাতেদি আঁকি দিব পাৰোঁ বা লিখি দিব পাৰোঁ এতিয়া আমাৰ যিকেইটা বাকীকেইটা অপচন আছে বাকীকেইটাত আছে ভইচ আৰু অডিও ভইচটোত ক্লিক কৰিলে আমি নিজেই কিবা এটা কৈ থকাটো এই ভিডিওটোত এড কৰি দিব পাৰোঁ অডিওত গ'লে মানে যদি আমি অডিওত যাওঁ অডিওত গ'লে আমি ইয়াত মোবাইলত থকা যিকোনো এটা MP3 ভিডিওটোৰ বেকগ্ৰাউণ্ডত প্লে কৰিব পাৰোঁ এতিয়া আমি টেক্সট কেনেকৈ এড কৰে এইটো চাই লওঁ টিত আমি ক্লিক কৰিম যিকোনো কিবা এটা আমি ইয়াত লিখিব পাৰোঁ হেল্ল' বুলি লিখিছোঁ আমি অ'কে কৰিলোঁ হেল্ল'টো আহি গ'ল এতিয়া আমি ইয়াত ধৰি লৈ য'ত মন যায় তাত ৰাখি দিব পাৰোঁ এই তলৰ কাৰ্ডলত ধৰি টানি পিনে আমি ডাঙৰ সৰু কৰিব পাৰোঁ এতিয়া কালাৰ চেঞ্জ কৰিবলৈ আমি কালাৰ এটা সিলেক্ট কৰিলোঁ কালাৰটো ক'লা হৈ গ'ল এতিয়া আমি কেপিটেল লেটাৰ এ স্মল লেটাৰ এ ইউজ কৰি পিনে এই চিম্বলটো ইউজ কৰি আমি ইয়াৰ ফন্টটো চেঞ্জ কৰি ল'লোঁ ইয়াত বাকী অপশ্যনছবিলাক দিয়া আছে কি এফেক্ট দিব পাৰোঁ আমি এই আখৰকেইটাৰ ওপৰত এতিয়া আমি বেকগ্ৰাউণ্ড কালাৰটো চেঞ্জ কৰি চাওঁ বেকগ্ৰাউণ্ড কালাৰত ক্লিক কৰিলোঁ এনেবল কৰি আমি বেকগ্ৰাউণ্ড কালাৰটো ইয়াত সিলেক্ট কৰি ল'লোঁ য়েল্লো দি দিলোঁ এতিয়া চাওক কেনেকুৱা হৈ গৈছে এতিয়া আমি আখৰকেইটাৰ ওপৰত এনিমেশ্যনটো এপ্লাই কৰি চাওঁ ইন এনিমেশ্যন মানে প্ৰথম ওলাওঁতে কেনেকুৱা এনিমেশ্যন হয় পপ দিলোঁ প্লে কৰি চাওঁ ইফেক্টটো এনেকুৱা হৈ গ'ল ঠিক তেনেকৈ আপোনালোকে যিকোনো এটা এনিমেশ্যন দিব পাৰে ইয়াৰ থকা যিকোনো এফেক্ট এটা এই আখৰকেইটাৰ ওপৰত ইমপ্লিমেণ্ট কৰিব পাৰে কেতিয়াবা ধৰি লওক ভিডিওটো চলি থাকোঁতে আমি এটা ভিডিঅ' বা এখন ফটো বা এটা ডায়েগ্ৰাম কাষত দেখাই থাকিব লাগে তেতিয়া আমি লেয়াৰত থকা মিডিয়াত গৈ এনেকৈ ভিডিঅ' বা ফটো এটা সিলেক্ট কৰি এতিয়া আমি ফটো এটা সিলেক্ট কৰিলোঁ আপুনি ভিডিঅ' সিলেক্ট কৰিব পাৰে বা যিকোনো সিলেক্ট কৰিব পাৰে ধৰি লৈ আমি যিকোনো জেগাত ৰাখিব পাৰোঁ তলৰ কাৰ্ডলত ধৰি আমি সৰু ডাঙৰ কৰিব পাৰোঁ ওপৰৰ কাৰ্ডত ধৰি আমি ফটোখন বেকা চিধা কৰিব পাৰোঁ প্লে কৰি চাওঁ এতিয়া এতিয়া তলত যে ফটোখন ওলাই আছে তলৰ বাৰটো দেখিছে ফটোখন ওলাই আছে তাত ধৰি আমি ফটোখন আগলৈ পিছলৈ লৈ যাব পাৰোঁ মানে যিডোখৰত লাগে আমাৰ ভিডিঅ'টোৰ সেইডোখৰতে আমি এই ফটোখন ৰাখি দিব পাৰোঁ এতিয়া প্লে কৰি চাওঁ ফটোখন এতিয়া আগত অনা হ'ল দেখিছে এতিয়া ফটোখন সোনকালে ওলাই গৈছে ভিডিঅ'টোৰ বাকীকেইটা অপশ্যন আপোনালোকে নিজে ট্ৰাই কৰি চাব ইয়াত অভাৰলে আছে এফেক্ট আছে হেণ্ড ৰাইটিং আছে এতিয়া আমি ভইচটো কেনেকৈ ৰেকৰ্ড কৰে তাক চাই লওঁ ভইচটোত ক্লিক কৰিলোঁ ষ্টাৰ্টত ক্লিক কৰিলোঁ ষ্টাৰ্টত ক্লিক কৰাৰ লগে লগে আমি কৈ যাব পাৰোঁ কৈ গ'লে আমাৰ কি হ'ব ভইচটো ৰেকৰ্ড হৈ গৈ থাকিব নেক্সট আমি ষ্টপত ক্লিক কৰিম তেতিয়া আমাৰ ভইচটো আহি যাব এনেকৈ যদি আমাৰ ভিডিঅ'টোৰ বেকগ্ৰাউণ্ডত আমি এটা মিউজিক এড কৰিব বিচাৰোঁ তেতিয়া আমি অডিঅ'ত যাব লাগিব অডিঅ'ত গৈ আমি যিকোনো এটা MP3 সিলেক্ট কৰি প্লাছটোত দবাই দিব লাগিব তেতিয়া আমাৰ সেই MP3টো ভিডিঅ'টোৰ লগত এড হৈ যাব ভিডিঅ' এডিটিং শেষ হোৱাৰ পিছত আমি স্ক্ৰীনৰ লেফ্টত থকা তিনিটা ডটৰ শ্বেয়াৰ বুটানটো ক্লিক কৰি এক্সপৰ্ট কৰিব পাৰোঁ ইয়াতে আমি বিট ৰেটটো হাই ল' কৰিব পাৰোঁ আৰু ৰিজলিউশ্যনটো বঢ়াব কমাব পাৰোঁ এনেকৈ
তাতে ফ্ৰেম ৰেটটো আছে ফ্ৰেম ৰেটটো আমি এনেকৈ বঢ়াব কৰিব পাৰোঁ যিমান আমাৰ ৰিজলিউশ্যন ফ্ৰেম ৰেট আৰু বিট ৰেটটো বাঢ়ি যায় সিমানে কোৱালিটিটো বাঢ়ি যাব আৰু আমাৰ ভিডিঅ'ৰ সাইজটোও বাঢ়ি যাব সো আমি এক্সপোৰ্ট কৰি দিওঁ আমাৰ ভিডিঅ'টো এতিয়া এক্সপোৰ্ট হৈ আছে অলপ টাইম লাগিব এইটো আমাৰ ভিডিঅ'টো এক্সপোৰ্ট হৈ গ'ল আনটাইটেল 3480p বুলি এনেধৰণেই আমি কাইনমাষ্টাৰ নামৰ এটা এপ্লিকেশ্যনৰ সহায়ত খুব সহজে নিজৰ মোবাইলতে এটা সুন্দৰ ভিডিঅ' বনাব বা এডিট কৰিব পাৰোঁ মোবাইল বা কম্পিউটাৰৰ লগত ৰিলেটেড এনেকুৱা ধৰণৰ সহজ আৰু ইণ্টাৰেষ্টিং ভিডিঅ'ৰ বাবে এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ